অসমৰ চৰকাৰে গোটেই ভাৰতবৰ্ষৰ বাবে নিউ এডুকেশ্যন পলিচি আৰম্ভ কৰিছে। নতুন শিক্ষানীতি অনুসাৰে আমাৰ পাঠ্যক্ৰমৰ কিছু সালসলনি হ'ব আৰু আমাৰ ৰাজ্য চৰকাৰখনেও ইতিমধ্যে তাৰ কিছু সালসলনি কৰিছে আৰু হাইস্কুল পৰ্যায়ত ভূগোল আৰু বুৰঞ্জী বাধ্যতামূলক বিষয় হিচাপে সন্নিৱিষ্ট কৰিব। তাৰ লগে লগে আমাৰ যাতে ভৱিষ্যতে উচ্চ শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ বিজ্ঞান শিক্ষাৰ ক্ষেত্ৰত যাতে ছাত্ৰ ছাত্ৰীসকলৰ বুনিয়াদটো প্ৰাথমিক পৰ্যায়ৰ পৰাই আৰম্ভ হ'ব পাৰে, সেইকাৰণে ক্লাছ থ্ৰীৰ পৰা গণিত আৰু সাধাৰণ বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। চৰকাৰে গোটেই ভাৰতবৰ্ষৰ বাবে নিউ এডুকেশ্যন পলিচি আৰম্ভ কৰিছে। নতুন শিক্ষানীতি অনুসাৰে আমাৰ পাঠ্যক্ৰমৰ কিছু সালসলনি হ'ব আৰু আমাৰ ৰাজ্য চৰকাৰখনেও ইতিমধ্যে তাৰ কিছু সালসলনি কৰিছে আৰু হাইস্কুল পৰ্যায়ত ভূগোল আৰু বুৰঞ্জী বাধ্যতামূলক বিষয় হিচাপে সন্নিৱিষ্ট কৰিব। তাৰ লগে লগে আমাৰ যাতে ভৱিষ্যতে উচ্চ শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ বিজ্ঞান শিক্ষাৰ ক্ষেত্ৰত যাতে ছাত্ৰ ছাত্ৰীসকলৰ বুনিয়াদটো প্ৰাথমিক পৰ্যায়ৰ পৰাই আৰম্ভ হ'ব পাৰে, সেইকাৰণে ক্লাছ থ্ৰীৰ পৰা গণিত আৰু সাধাৰণ বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে।